আপোনালোকে আহিলে নেকি? নমস্কাৰ। প্ৰথমতে আপোনালোকক বিহুৰ শুভেচ্ছা জনালোঁ। তো আজি আমি প্ৰস্তুত কৰিম ৰ'ব বুজি পাইছেনে? জাপি প্ৰস্তুত কৰিম এই ঢাকনখনৰ পৰা। তো মই এইখনত বগা কাগজ লগাই দিলোঁ, কিন্তু এতিয়া আপোনালোকে ইয়াত বগা কাগজৰ বাহিৰে ফেব্ৰিক কালাৰো কৰিব পাৰিলেহেঁতেন। ফেব্ৰিক কালাৰ কৰিলে ভাল, কিন্তু যদি আপোনালোকৰ ওচৰত ফেব্ৰিক কালাৰ নাই তেনেহ'লে মোৰ দৰে কাগজ লগাব। তো আকৌ ভিতৰলৈ ঘূৰি যাওঁ আহক। তো আশা কৰোঁ জাপিটো ভাল পালে। যদি জাপিটো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু যদি নতুন ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব। তো আজি যিহেতু বিহু, মই এটা ঢোল বাদনেৰে ভিডিঅ'টো সমাপ্ত কৰিব বিচাৰিছোঁ। তো আপোনালোকে ঢোল বাদনটো উপভোগ কৰক। আকৌ এবাৰ হেপী বিহু, বাই বাই। অঁ